বন্ধু অকল মোৰ ইউটিউব চেনেলত আপোনালোকৰ স্বাগতম আজি মই পোন প্ৰথমবাৰৰ কাৰণে ভিডিঅটো অসমীয়াত বনাইছো কি হকি আজি তিতাবৰত আমাৰ ইয়াত মানে টিটি ৰেষ্টুৰেণ্ট ওপেনিং কৰিছে এই ৰেষ্টুৰেণ্টৰ ভিডিঅ বনাইছো তো আপোনালোকে চাব দলং ভিডিঅটো সোমাই কেনেকৈ লাগিব এইটো চাইছে আপোনালোকে এতিয়া আমি ভিতৰলৈ সোমাই গৈ আছো ভিতৰৰ পাৰ্টটো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিতৰটো চাওক কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰা আছেগৈ আপোনাৰ বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰা আছে আপোনালোকে চাই ল'ব এইফালে আলহী আহি ভৰপূৰ হৈ আছে চবেই খাই আছেগৈ বাই বাই দিয়া আগতেকৈ আহি খাই ভৰপূৰ হৈ আছেগৈ বাই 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 এইফালে ওনাৰ মেইন ওনাৰগৰাকী আপুনি কিবা ক'ব বিচাৰে নেকি ৰেষ্টুৰেণ্টৰ বিষয়ে কি কি বস্তু পোৱা যাব নাপাব কাহিনী দিব অলপ লাজ নকৰাকৈ ক'ব যিহেতু মই শুনিছোঁ এই ৰেষ্টুৰেণ্টটো নাগা ৰেষ্টুৰেণ্ট হ'ব বোলে নাগা আইটেম ইয়াত আপোনালোকে পাব যিহেতু আপোনালোকে এই ৰাস্তাত অহা যোৱা কৰিলে কিবা এটা ভাল মানে নাগা আইটেম খাম বুলি ক'লে ইয়াত সোমাব পাৰিব তিতাবৰত নাগা ৰেষ্টুৰেণ্ট বুলি ক'লে ফাৰ্ষ্ট টাইম এইটো তৃপ্তি ৰেষ্টুৰেণ্টে হ'ব আৰু আপোনালোকে ইয়াত সৰু সুৰা পাৰ্টি চেলিব্ৰেশ্যন কৰিব পাৰিব যেনেকৈ বাৰ্থডে হওক সৰু সৰু এনিভাৰ্চাৰী হওক যিকোনো চেলিব্ৰেশ্যন কৰিব পৰাকৈ সুবিধা আছে তো মই ভিতৰত গৈ দেখুৱাই আছোগৈ আপোনালোকে অলপ টাইম বহি থাকক চব ভিতৰৰ ৰুম গৈ চাই থাকোগৈ এফালে আছে বাথৰুম প্ৰথমবাৰৰ কাৰণে আপুনি ইয়াত আহিছে কিবা খাবলৈতো আপুনি কওকচোন আপোনাক কেনেকুৱা লাগিলে কি খালে চাৰি পাঁচ মাহ আগৰ পৰা আহি আছো চাৰি পাঁচ মাহ আগৰ পৰা ইয়াত বিভিন্ন কাম চলি আছিলে আমি বিভিন্ন স্থিতিত দেখিছো ইয়াত পাঠৰ যথেষ্ট কষ্ট আছে বহুত কষ্টৰ পিছতহে এখন হৈছেগৈ কিতাপত এটা নতুন ট্ৰেডিশ্যন এটা দিব চেষ্টা কৰা হৈছে মানে খালী চিষ্টেম হ'ব ইয়াত লাহে লাহে বেলেগ বেলেগ আইটেম এড হ'ব তিনিদিন ফাৰ্ষ্ট টাইম এতিয়া ম'ম' আহিব ফাষ্টফুডত বা চাওমিন আহিব আপোনাৰ চাইনিজখিনি থাকিব আৰু ভেজ ফ্ৰাইড থাকিব তাৰপৰা চিকেন মাটন এইখিনি থাকিবই কিন্তু লাহে লাহে আমি আৰু চিন্তা কৰিম নটাৰ পৰা ৰাতি দহটা এঘাৰটাকে খোৱা আহিব পাৰিব এইখিনি আছিল ন তেনেহ'লে ধন্যবাদ হয় দাদা আপুনি হয় ন ৰেষ্টুৰেণ্টৰ ওৱানাৰ তো আপুনি কওক মই প্ৰথমবাৰৰ কাৰণে শুনিছোঁ যে আমাৰ তিতাবৰত এইটো নাগা ৰেষ্টুৰেণ্ট অপেনিং কৰিছে যিহেতু মই গম পোৱা মতে ইয়াত মানে নাগা আইটেম এভেইলেবল হ'ব তো আপুনি এনে ক'ব পাৰে কি কি আইটেম ইয়াত আপুনি মানে দিব পাৰিব মানে যিটো আমাৰ তিতাবৰ সমষ্টিত নাই মানে ইয়াতো বইল আইটেম হ'ব অসমীয়া থালি এইটো অসমীয়া থালিটো অপেনিং কৰিব প্ৰথমটো ন এনে প্ৰাইচবোৰ কিমান হ'ব জানিবলৈ হ'ব ন মানে চবেই কৰিব পৰাকৈ চব মানুহে খাব পৰাকৈ হ'ব মানে আৰু তাৰপিছত আপোনাৰ এইটো থুপ্পা হ'ব নেকি এয়া আছিলে তেনেহ'লে ন দিয়ক ধন্যবাদ তো আজি আজি আমি সম্পূৰ্ণৰূপে ইয়াত মানে আজি এই ৰেষ্টুৰেণ্টটো মই ভিডিঅ' বনালোঁ তো আপোনালোকে এই ভিডিঅ'টো চাব আৰু ইয়াত আহি পিনে খাবলৈ চেষ্টা কৰিব কেনেকৈ লাগিব খাই পিনে ভাল লাগিলে আমাক জনাব কমেণ্ট কৰিব তো বাই বাই